আকৌ নুৰিল হেলিকপ্টাৰ। ভূপেন বৰাৰ হেলিকপ্টাৰ প্ৰচাৰত কেনা লাগিছে? প্ৰথম দিনা বিজুতি, দ্বিতীয় দিনা বাধা। হুকুৰ পাৰে উৰিব নোৱাৰিলে ভূপেন বৰাৰ হেলিকপ্টাৰ। এইবাৰ বিজুতি নহয়, এয়াৰ ট্ৰেফিক কণ্ট্ৰলৰ পৰা নাপালে অনুমতি। লখিমপুৰ সমষ্টিৰ জোনাই, চিলাপথাৰ, চিলনীবাৰী, ফুলবাৰী আদি অঞ্চলত অখিল গগৈৰ সৈতে প্ৰচাৰ চলোৱাৰ কথা আছিল ভূপেন বৰাই। পিছে গোগামুখৰ মহৰী কেম্পৰ পৰা নুৰিল ভূপেন বৰাৰ হেলিকপ্টাৰ, কিয়নো প্ৰতিকূল বতৰৰ বাবে এয়াৰ ট্ৰেফিক কণ্ট্ৰলে নিদিলে অনুমতি। ইয়াৰ পূৰ্বেও খানাপাৰা আৰু ডিফুত ভূপেন বৰাৰ হেলিকপ্টাৰ উৰণত বিধি পথালি দিছিল বতৰে। নিৰ্বাচনী পুঁজিৰ সংকটত ভুগিলেও নিৰ্বাচনী প্ৰচাৰ ক্ষিপ্ৰতৰ কৰিবৰ বাবে হেলিকপ্টাৰ উৰুৱাই প্ৰচাৰ অভিযান চলাবলৈ প্ৰস্তুতি চলাইছে প্ৰদেশ কংগ্ৰেছেও। পিছে বাৰে বাৰে হেলিকপ্টাৰ উৰণত বাধাৰ সন্মুখীন হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আকৌ নুৰিল হেলিকপ্টাৰ। ভূপেন বৰাৰ হেলিকপ্টাৰ প্ৰচাৰত কেনা লাগিছে? প্ৰথম দিনা বিজুতি, দ্বিতীয় দিনা বাধা। হুকুৰ পাৰে উৰিব নোৱাৰিলে ভূপেন বৰাৰ হেলিকপ্টাৰ। এইবাৰ বিজুতি নহয়, এয়াৰ ট্ৰেফিক কণ্ট্ৰলৰ পৰা নাপালে অনুমতি। লখিমপুৰ সমষ্টিৰ জোনাই, চিলাপথাৰ, চিলনীবাৰী, ফুলবাৰী আদি অঞ্চলত অখিল গগৈৰ সৈতে প্ৰচাৰ চলোৱাৰ কথা আছিল ভূপেন বৰাই। পিছে গোগামুখৰ মহৰী কেম্পৰ পৰা নুৰিল ভূপেন বৰাৰ হেলিকপ্টাৰ, কিয়নো প্ৰতিকূল বতৰৰ বাবে এয়াৰ ট্ৰেফিক কণ্ট্ৰলে নিদিলে অনুমতি। ইয়াৰ পূৰ্বেও খানাপাৰা আৰু ডিফুত ভূপেন বৰাৰ হেলিকপ্টাৰ উৰণত বিধি পথালি দিছিল বতৰে। নিৰ্বাচনী পুঁজিৰ সংকটত ভুগিলেও নিৰ্বাচনী প্ৰচাৰ ক্ষিপ্ৰতৰ কৰিবৰ বাবে হেলিকপ্টাৰ উৰুৱাই প্ৰচাৰ অভিযান চলাবলৈ প্ৰস্তুতি চলাইছে প্ৰদেশ কংগ্ৰেছেও। পিছে বাৰে বাৰে হেলিকপ্টাৰ উৰণত বাধাৰ সন্মুখীন হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আকৌ নুৰিল হেলিকপ্টাৰ। ভূপেন বৰাৰ হেলিকপ্টাৰ প্ৰচাৰত কেনা লাগিছে? প্ৰথম দিনা বিজুতি, দ্বিতীয় দিনা বাধা। হুকুৰ পাৰে উৰিব নোৱাৰিলে ভূপেন বৰাৰ হেলিকপ্টাৰ। এইবাৰ বিজুতি নহয়, এয়াৰ ট্ৰেফিক কণ্ট্ৰলৰ পৰা নাপালে অনুমতি। লখিমপুৰ সমষ্টিৰ জোনাই, চিলাপথাৰ, চিলনীবাৰী, ফুলবাৰী আদি অঞ্চলত অখিল গগৈৰ সৈতে প্ৰচাৰ চলোৱাৰ কথা আছিল ভূপেন বৰাই। পিছে গোগামুখৰ মহৰী কেম্পৰ পৰা নুৰিল ভূপেন বৰাৰ হেলিকপ্টাৰ, কিয়নো প্ৰতিকূল বতৰৰ বাবে এয়াৰ ট্ৰেফিক কণ্ট্ৰলে নিদিলে অনুমতি। ইয়াৰ পূৰ্বেও খানাপাৰা আৰু ডিফুত ভূপেন বৰাৰ হেলিকপ্টাৰ উৰণত বিধি পথালি দিছিল বতৰে। নিৰ্বাচনী পুঁজিৰ সংকটত ভুগিলেও নিৰ্বাচনী প্ৰচাৰ ক্ষিপ্ৰতৰ কৰিবৰ বাবে হেলিকপ্টাৰ উৰুৱাই প্ৰচাৰ অভিযান চলাবলৈ প্ৰস্তুতি চলাইছে প্ৰদেশ কংগ্ৰেছেও। পিছে বাৰে বাৰে হেলিকপ্টাৰ উৰণত বাধাৰ সন্মুখীন হৈছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।